Thank you.
মাছবোৰ চাই আপোনালোকে কেনে পালে? নিশ্চয় ভাল লাগিছে ন, বহুত মাছ। তো মই নলবাৰীত গৈছিলোঁ, তাতে বজাৰত মই আপোনালোকক কিমানখিনি মাছ ওলাইছে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু সকলোকে উৰুকাটো যাতে ভালে কুশলে যায় আজি, তো সেইটো কামনা কৰিছোঁ। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তো লাইক ছাবস্ক্ৰাইব শ্বেয়াৰ লাইক কৰিব। তো নেক্সট ভিডিঅ'ত লগ পাম, থেংক ইউ।